যোৱা বছৰ লং পেণ্ট চেট পিন্ধি আহিছিলোঁ, বেলেগ বেলেগকৈ আহিছিলোঁ আৰু আজি কেনেকৈ চাদৰ মেখেলা লৈ আহিছোঁ, সোমাম বুলি গামোচাও লৈছোঁ। ব'লক এতিয়া ভিতৰত যাম, আজি মণিকূটটো দেখুৱাম, ইয়াৰ আগৰ বাটটো দেখুৱাবলৈ পালোঁ। মন্দিৰত মানুহৰ ভিৰ বেছি আৰু সেইকাৰণে পৰিৱেশটো আজি অকণমান বেলেগ বেলেগ মানে কৈ আছোঁ। আজি হ'ল পূৰ্ণিমা, আজি পূৰ্ণিমা সেইকাৰণে মানে পূৰা ভিৰ। আজি আমি ভাল দিনত আহিছোঁ। আৰু মনত আছেনে এইডাল যে শিলিখা গছ, এই শিলিখা গছডালতে শংকৰদেৱে, মহাপুৰুষ শংকৰদেৱে এই শিলটোত বহি কিনে পুথি লিখিছিল, যিমান ধৰ্মপুথি আছিলে এই শিলটোত লিখিছিলে। আৰু এই শিলিখা গছডালৰ তলতেই বহিছিল, জিৰণি লৈছিল, আৰু সেই শিলিখা গছডাল সেনেকেই থাকি গ'ল যেনেকৈ আছে তেনেকৈ। কিন্তু ওচৰত যিডাল গছ আছে এইডাল, এইডাল কিমান ডাঙৰ হৈ গ'ল, কিন্তু এইডাল এতিয়াও এনেকেই আছে, ঘোষা চলিয়েই আছে। পৰিৱেশ আজি বহুত বহুত বেছি ভাল। এইখন হল মেইন মুকুটৰ মেইন দুৱাৰ। মেইন মুকুটৰ সন্মুখত থকা যিটো ঘৰ হয় ইয়াতে নাম কীৰ্তন কৰিব পাৰি, আৰু সেইবিলাক বৰ্তমান টাইলছেৰে বনাই আছে, দেখিব আৰু ভাল লগা হৈ আছে। মন্দিৰৰ চৌহদটো ইমান ডাঙৰ, ইয়াতে যদিও বিঘা বিঘা মাটি আছে, তথাপি মন্দিৰৰ কাৰণে যিখিনি মাটি আছে সেইখিনি কিন্তু বহুত ভালদৰে মানে ব্যৱহাৰ কৰি আছে। চাৰিওপাশে চাওকচোন, বহুত ভাল পৰিৱেশ। এতিয়া দিহানাম ধৰি আছে নেকি? কীৰ্তন আমি শুৱালকুছিৰ পৰা আহিছিলোঁ, ইয়াতে দিহানাম নিদিয়ে, দিনটোত 14 বাৰ নেকি তেনেকুৱা দিয়ে না, 14 প্ৰসং। আৰু ৰাতি 9টামান বাজে চাগে, 14 প্ৰসং 8টালৈকে। আজিকালি ঠাণ্ডা দিন নহয়, সাতালে মানে নাম ভাঙি যায়, আমি নামো, আমি আবেলিতে গাই গুচি যাওঁ। ইয়াতে 14 বাৰ কীৰ্তন ঘোষাৰ নাম কীৰ্তন কৰে, ইয়াৰ আগৰ বাৰো মই দেখুৱাইছিলোঁ। আৰু বাকী আৰু সেইফালে আছে নৈবদ্য গৃহ, এটা বস্তু দেখুওৱা নাই মই, মেইন গেট কেইখন দেখুওৱা নাই, মেইন গেট দুখন আছিলে আৰু তাৰে গেট দুখন দেখুৱাই আছোঁ। হেল্ল' ইফালে আহ, ইফালে আহ, এইবাৰ কোৱা তোমাৰ ইয়াত আহি কেনে লাগিছে? ভাল লাগিছে, নমু দিছা নে নাই? নমু দিছা, বোলা বোলা, হেল্ল' বাই বাই।
জোনে জোনে বৰদোৱা সত্ৰ বৰদোৱা থানত অহা নাই এতিয়ালৈকে আহিব আজিৰ কাৰণে পূজাটো সামৰিছোঁ।